ৰুণজুন ৰুণজুন কলৈ যোৱা বাৰু? আমি যাওঁ গুৱাহাটীলৈ, লগত লৈছোঁ লাৰু। শংকৰদেৱ কলাক্ষেত্ৰ চাবলৈ পাম, যাদুঘৰ তৰাঘৰ চিৰিয়াখানাও চাম। মামাৰ লগত যাম, আমি মামাৰ লগত যাম, গুৱাহাটী মহানগৰ ঘূৰি পকি চাম। মৰমৰ ছাত্ৰ ছাত্ৰীহঁত, তোমালোকৰ প্ৰথম শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ দহ নং পাঠৰ গুৱাহাটীলৈ যাওঁ পাঠটি আৰম্ভ কৰিবলৈ লৈছোঁ। তোমালোকে এটি সৰু পদ্য শুনিলা, এতিয়া আমি প্ৰথমতে পঢ়ো আহা। ৰুণজুন আৰু ৰুণজুনে মমায়েকৰ লগত গুৱাহাটী মহানগৰ চাবলৈ আহিছে। তেওঁলোকে নগৰত বহুতো ওখ ওখ ঘৰ দেখিলে, যাদুঘৰ, তৰাঘৰ আৰু চিৰিয়াখানাও চালে। তেওঁলোকে উৰণীয়া সেতুও দেখিলে, নগৰত বহুতো গাড়ী মটৰ চলা দেখিলে। ৰুণজুনহঁতে গাঁৱৰ দৰে নগৰত বেছি গছ গছনি দেখা নাপালে। এতিয়া আমি পঢ়ো আহা এইখন গাঁও। এইখন আমাৰ গাঁও, ইয়াত বহুতো গছ গছনি আছে, গাঁৱত কেইবাটাও চুবুৰী আছে। আমাৰ চুবুৰীত সমূহীয়া নামঘৰ আছে, ইয়াত ভাওনা সবাহ পাতে। সিটো চুবুৰীত এটা মছজিদো আছে। গাঁৱৰ মানুহবোৰ বৰ সহজ সৰল, ইজনে সিজনক সহায় কৰে, সকলোৱে মিলিজুলি থাকে। তোমালোকে নগৰ আৰু গাঁৱৰ পাৰ্থক্য দেখিলা? নগৰত বহুতো ওখ ওখ ঘৰ থাকে, নগৰত গছ গছনি কম থাকে, নগৰত গাড়ী মটৰ বেছি থাকে। আনহাতে আমাৰ গাঁৱত বহুত বেছি গছ গছনি থাকে, গাঁৱত আমাৰ মটৰ গাড়ী বৰ বেছি নাথাকে, গাঁৱৰ পৰিৱেশ নগৰৰ পৰিৱেশতকৈ শান্ত। তোমালোকক মই আৰু এটা পদ্য গাই শুনাম। পদ্যটি হ'ল মই গছ। মোৰ তলত বহা তুমি, মই দিম চাহ, শীতল বতাহ পাবা তুমি, জোৰাই ল'বা গা। নানা ৰঙৰ ফুল দিম, লগৰীয়াক দিবা, নানা সোৱাদৰ ফল দিম, জুতি লগাই খাবা। এতিয়া আমি অভিনয় কৰিম পাকঘৰৰ দৃশ্য। খৰিকটীয়াৰ ঘৈণীয়েকে ভাতৰ যোগাৰ কৰি কৰি খৰিকটীয়াৰ লগত কথা পাতি আছে। তুমি ঠিকেই কৈছা, মই আজিয়েই খৰি যোগাৰ কৰিম, ৰবা বাৰীৰ চুকত থকা গছজোপাকে কাটোগৈ। খৰিকটীয়াই গছ এডাল কাটিবলৈ সাজু হৈছে। কুঠাৰখনেৰে গছজোপাত খাপ মৰাৰ লগে লগে হলৌ, চৰাই, পৰুৱা, মকৰা আদিয়ে মাত দিছে। এতিয়া আমি আৰ স্বৰচিন লগাই অৰ্থপূৰ্ণ শব্দ গঠন কৰোঁ আহা। আতে আকাৰ, হস্যইতে হস্যইকাৰ, দীৰ্ঘইতে দীৰ্ঘইকাৰ, হস্যৌতে হস্যৌকাৰ, দীৰ্ঘৌতে দীৰ্ঘৌকাৰ, ৰীতে ৰীকাৰ, এতে একাৰ, ঐতে ঐকাৰ, উতে ঔকাৰ, আৰু ঔতে ঔকাৰ। যেনে বেলুন, নাৰিকল, ছাতি, জাকৈ, ছাগলী, মৌচাক ইত্যাদি। গতিকে তোমালোকে আজি এই পাঠটিৰ পৰা কি কি শিকিলা? আমি গীত গাবলৈ শিকিলোঁ, ভংগীমা গীত, পদ্য আদি শুনি গাব পৰা আৰু আবৃত্তি কৰিব পৰা হ'লোঁ। তোমালোকে যে গুৱাহাটী নগৰ গৈছিলা, মমায়েকৰ সৰু সুৰা নিৰ্দেশো তোমালোকে নিশ্চয় বুজি পাইছা, সেইমতে তোমালোকে কাম কৰিছা, আৰু গুৱাহাটীত কি কি চালা সেইবোৰ তোমালোকে ঘটনা সম্পৰ্কে আজি ধুনীয়াকৈ আমাক ক'লা। লগতে আমি স্বৰচিহ্ন শিকিলোঁ আৰু সেইবোৰ ভালকৈ উচ্চাৰণ কৰিবলৈও শিকিলোঁ। নগৰ আৰু গাঁৱৰ মাজৰ পাৰ্থক্য শিকিলোঁ।
পৰিৱেশ ভালে ৰাখিবলৈ আমি গছ গছনি ৰুব লাগে, সেই কথাখিনিও তোমালোকে আজি ভালদৰে শিকিলা, অভিনয় কৰাৰ কৌশলো তোমালোকে আয়ত্ত কৰিলা। গতিকে আজিলৈকে এইখিনিতে সামৰিছোঁ, তোমালোকে ভালে থাকিবা, ধন্যবাদ।